বিৰতিৰ পিছত পুনৰ স্বাগতম আমাৰ এই বিশেষ অনুষ্ঠান সাংবাদিকৰ ৰং ৰহইচ। আৰু আজি আমি উজনিৰ পৰা নামলৈ আমাৰ আসাম টক্সৰ যিসকল সাংবাদিক আছে এই সাংবাদিকসকলক লৈ এই অনুষ্ঠান আমি আয়োজন কৰিছোঁ। এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে আমাৰ চিটি ৰিপৰ্টাৰ কেইগৰাকী, উপস্থিত আছে আমাৰ যোৰাবাটৰ বিজয় ঘোষ, বিজয় তাৰপিছত লগতে আছে সন্তোষ আছে বেলতলাৰ, লগতে আমাৰ দীপক ডেকা সোনাপুৰৰ। খুব কষ্ট কৰি দীপকে আমালৈ বাতৰি পঠিয়াই থাকে। কেনেকুৱা লাগিছে দীপকৰ ওচৰলৈ আহিছে প্ৰথম? ভাল লাগিছে, একেলগে গোটেইখিনিকে পাই ভাল লাগিছে। আৰু সদায় আমি বাতৰি থাকোঁ, আজি একেলগে যিখিনি সময় পাৰ কৰিছোঁ বহুত ভাল সময়। সন্তোষ, সন্তোষে বেছি কথা নকয়, ভাল লাগিছে আজি নতুন এটা অনুপম দাই নতুন এটা ই লৈছে, ভাল লাগিছে। সন্তোষক ক'ব লাগিব, সন্তোষক ৰাতি দেখা নাপায় কোনো। বিজয়দা কেনেকুৱা? ভাল লাগিছে, যিহেতু প্ৰত্যেকজন সাংবাদিকে বিভিন্ন সময়ত ব্যস্ত থাকে। এক মিনিট, আমাৰ এটা অভিযোগ আছে, তুমি বগাৰ কাৰণে তুমি সন্তোষক ক'লা বুলি কিয় কৈছা? সেইটো আমি আমি দুখ পাইছোঁ, আমি দুখ পোৱা নাই, দুখ পাইছোঁ। তুমিতো ইমান বগা নহয় যে তুমি এজন ক'লা মানুহ নিৰ্বাচন কৰিবা, তুমি মিঠা বৰণীয়া হয় নে নহয়? মিঠা কি বগা নেকি? আৰু এটা কথা নহয়, আমাৰ এইটো কৃষ্ণৰ নিচিনা ল'ৰা, হৃষ্ট পুষ্ট হয়নে? ইয়াৰ লগত ইয়াৰ তুলনা হয় নেকি? কালি যদি দৰা নিৰ্বাচন কৰিব লাগে তুমি ইয়াক কৰিবা নে তাক কৰিবা? একদম ক্লিয়াৰ কৰি ইয়াক মানে কিবা নাম নাজানো, সন্তোষ দা কৰিম, তাক কৰিবা এনে ল'ৰা তাক নাপায় নহয়। আপুনিনো কেলে কামুৰি থাকে ইমানকৈ? বাৰু আৰু আমাৰ মায়ঙৰ পৰা আহিছিলে, কোন আহিছিলে? কেনেকুৱা ইয়াত আহি কেনেকুৱা লাগিছে? অতি ভাল লাগিছে, মায়ঙৰ পৰা আহিলোঁ ইয়াতে বাতৰি বাতৰি বুলি থকা যায়। আজি ইমান ধুনীয়া এটা পৰিৱেশ, ইফালে জুই উম আৰু এফালে গান বিহু, গতিকে বৰ ধুনীয়া লাগিছে আজি। আৰু সকলোলৈ এইখিনিতে মাঘ বিহুৰ ওলগ যাচিলোঁ, গতিকে সকলোৱে আনন্দ কৰক এনেদৰে। থেংক ইউ, ধন্যবাদ জনাইছোঁ। এয়া আছিল মায়ঙৰ আমাৰ সংবাদদাতা। দেখিবলৈ পোৱা গৈছে ইতিমধ্যে আমাৰ এই বেছ জমি উঠিছে আমাৰ এই আড্ডা সাংবাদিকৰ ৰং ৰহইচ। আমি এদিনৰ বাবে এই আয়োজন কৰিছোঁ এই অনুষ্ঠান, আৰু এই অনুষ্ঠান অব্যাহত থাকিব। আৰু কোকৰাঝাৰলৈ যাবলৈ চেষ্টা কৰিম, তেজপুৰলৈ যাবলৈ চেষ্টা কৰিম, আমি সকলোবিলাক চেষ্টা কৰিম। কিন্তু তাৰ পূৰ্বে আমি পুনৰবাৰ ল'ব লাগিব চমু বাণিজ্যিক বিৰতি।